নমস্কাৰ খানিৰ এক নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলে ভালে কুশলে আছে। বৰ বেছি দেৰি নকৰাকৈ আজিৰ খানাত আমি কি কি লৈছো সেইখিনি আপোনালোকক কৈ দিওঁ। তো আজিৰ খানা একদম চিম্পুল, মুৰ্গীৰ মাংসৰ আঞ্জা আৰু লগত আছে উহ চাউলৰ ভাত। তো এখিনিয়ে আৰু লগত আছে পিঁয়াজ জ্বলা নেমু। তো এখিনিয়ে মাংস ভাত। তো বৰ বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি পৰাপত আৰম্ভ কৰি দিওঁ। ইতা আমি খাম, আপোনালোকে চাব। তে আৰম্ভ কৰোঁ। মজা উহ চাউলৰ দি মাংসৰ আঞ্জা মজা লাগে। আমাৰ যিটো লোকেল আইজুঙৰ উহ বঢ়িয়া সোৱাদ লাগিছে।
মজা লাগিল খাই। তে হৈ গেল খাওল, মজা লাগিল খাই। যদি ভিডিওটো চাই আপোনালোকৰ ভাল লাগিছে লাইক এটা কৰি দিব, লগতে ভিডিওটো শ্বেয়াৰ কৰি দিব, আৰু যদি আপোনালোকে আমাৰ চেনেলটো নতুন চেনেলটো ছাবস্ক্রাইব কৰি লগত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আমি দিয়া ভিডিও নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পাই যায়। তে আজিৰ কাৰণে ভিডিওটো ইমানতে সমাপ্ত কৰোঁ। নেক্সট এটা নতুন ভিডিঅ' নতুন খাদ্য সৈতে আপোনালোকক লগ পাই আছোঁ। তেতিয়ালৈকে নমস্কাৰ।